কেলৰ পিঠক কমতাপুৰ ৰাজ্যৰ দাবীক নস্যাত কৰা গকুল বৰ্মনক হকিয়নি উগ্ৰপন্থী সংগঠনটোৰ 24 আৱাৰ্ছ দেৱা হল কেলৰ তৰফে থাকি 24 আৱাৰ্ছৰ ভিতৰত কোচ কমতাপুৰ বাসীৰ ওচৰত সৰি কবা লাগিব আৰু অন্যথা এতে এই কোচ কমতাপুৰৰ মাটিত কোনো স্থান নাই অকলাত মাৰি আউট কৰি দিয়া হ'ব কেলৰ বৈদেশিক সচিবে শেহতীয়াকৈ সম্প্ৰচাৰ কৰিছে এটা ভিডিঅ' অনুসৰি কেলক ক্ষমা খুজিব লাগিব গকুল বৰ্মনে 24 আৱাৰ্ছৰ ভিতৰত কোচ কমতাপুৰ বাসীৰ ওচৰত সৰি কবা লাগিব অন্যথা গকুল বৰ্মনে ত্যাগ কৰিব লাগিব বৰ্তমানৰ স্থান ভিডিঅ'টোত দাবী পৃথক কমতাপুৰ ৰাজ্যৰ দাবীৰে সংগ্ৰাম অব্যাহত ৰখা কেলৰ এতে এই কোচ কমতাপুৰৰ মাটিত কোনো স্থান নাই অকলাত মাৰি আউট কৰি দিয়া হ'ব কিন্তু কেলৰ এই দাবী নস্যাত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য গকুল বৰ্মনৰ আমি বৰ্তমান সময়ত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদত থকাসকল আমি কমতাপুৰ ঠিক একেধৰণে অসমত থকা কোচ অসমীয়াকে ধৰি বিভিন্ন জাতি জনগোষ্ঠীসকলে আমি অসমৰ অসমীয়া আৰু ভাৰতৰ ভাৰতীয় গতিকে এই ক্ষেত্ৰত এতিয়া তেওঁ যিধৰণে মোক ক্ষমা খোজাৰ কাৰণে 24 ঘণ্টাৰ সময়সীমা দিছে মই তেওঁক এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে মই পূৰ্বৰ যি স্থিতি সেই স্থিতিত মই এতিয়াও অটল আছোঁ বৰ্মনক ধন দাবী কৰিছিল কেএলঅয়ে উগ্ৰপন্থী সংগঠনটোৱে দাবী কৰা ধন দিয়া নাছিলোঁ বুলি মন্তব্য বৰ্মনৰ যে বহুদিন ধৰি কিছুমান বিভিন্ন ধৰণৰ তেওঁলোকৰ মানে সংগঠনৰ মানুহে মোক মানে ধন দাবী কৰিছিলে তেওঁলোকে মোক সেইখিনি সময়ত যদি মই তেওঁলোকক মানে আৰ্থিকভাৱে সহায় নকৰোঁ তেতিয়াহ'লে তেওঁলোকে মোৰ ৰাজনৈতিক জীৱন ধ্বংস কৰাৰ মোক তেওঁলোকে সকিয়নি প্ৰদান কৰিছিলে আৰু এই ক্ষেত্ৰত মই ভাবোঁ তাৰে এটা অংশ হিচাপে আজি তেওঁলোকে এই ধৰণে ৰাইজৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিবৰ কাৰণে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী পৰিষদ হিচাপে মই যি দায়িত্ব আৰু কৰ্তব্য পালন কৰিব লাগে সেই দায়িত্ব পালন কৰাৰ ক্ষেত্ৰত আজি তেওঁলোকে শংকিত হৈ পৰিছে উল্লেখযোগ্য যে কেএলৰ সংগ্ৰামক কেন্দ্ৰীয় চৰকাৰে মানি লোৱা বুলি কৈ সংগঠনটোৱে সম্প্ৰচাৰ কৰিছিল এই চাঞ্চল্যকৰ ভিডিঅ' 1949 28 আগষ্টত স্বাধীন কোচবিহাৰ ৰাষ্ট্ৰৰ লগত স্বাধীন ভাৰত ৰাষ্ট্ৰৰ এখন ঐতিহাসিক চুক্তি স্বাক্ষৰিত হয় এই চুক্তিৰ নাম হ'লে কোচবিহাৰ মাৰ্জাৰ এগ্ৰিমেণ্ট এই চুক্তিৰ প্ৰধান চৰ্ত আছিলে গ্ৰেটাৰ কোচবিহাৰ বা কামতাপুৰখনক ভাৰত ইউনিয়নৰ এখন গো শ্ৰেণীভুক্ত সাংবিধানিক ৰাজ্য মোৰ দেন 70 ইয়াৰ্ছ পাছত ভাৰতৰ মহামান্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী হোম মিনিষ্টাৰ অমিত শ্বাহজী উদ্যোগ গ্ৰহণ কৰিছে কোচবিহাৰ মাৰ্জাৰ এগ্ৰিমেণ্ট মোতাবেক ভাৰতীয় সংবিধান মোতাবেক গো শ্ৰেণীভুক্ত গ্ৰেটাৰ কোচবিহাৰ বা কামতাপুৰখনক পুনৰ গঠন কৰিবৰ বাবে কেলৰ কথামতে পৃথক কমতাপুৰ ৰাজ্য মানি নোলোৱাৰ কথা ব্যক্ত কৰিছিল গকুল বৰ্মনে তাৰ পিছতেই সৃষ্টি হয় কেল কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যৰ সংঘাত ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ